সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল ৱে টু সাকসেস লৈ সো যোৱাটো ভিডিঅ'ত আমি ডিসকাস কৰিছিলো লেটাৰ ওয়াৰ্ড আৰু সেন্টেন্সৰ অলপ ডিসকাস কৰিছিলো সেন্টেন্সৰ ডেফিনিশন দিছিলো সো আজি ডিসকাস কৰিম আমি সেন্টেন্স কেই প্ৰকাৰৰ কেনে ধৰণৰ সেন্টেন্স আছে সো যোৱাটো ভিডিঅ'ত আমি ডিসকাস কৰিছিলো যে সেন্টেন্স কি সেন্টেন্স দুটা বা তাতকৈ বেছি ওয়াৰ্ড লগ হৈ এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাক সেন্টেন্স বা বাক্য বোলা হয় For example, here I said this is a book. Yet, eta, duta, tinta, saita word log hoy. Yet a sentence form hoise. Ako, you eta ortho pokak korise. Gotike itu eta sentence. This is a book. This is a book mane ekhon kitab. To yeta ortho pokak korise. Gotike itu eta sentence. But jodi dekha jay yat sao kintu this book is. Itu eta sentence hobo nware karon yat jodi word juk hoise kintu etu kuno dhৰণৰ meaning অৰ্থ প্ৰকাশ কৰা নাই গতিকে এটো এটা সেন্টেন্স নহয় so next sentence has two parts so every sentence has two parts so প্ৰত্যেক সেন্টেন্সৰ দুটা অংশ আছে যেনে সাবজেক্ট আৰু প্ৰেডিকেট অসমীয়াত উদ্দেশ্য আৰু বিধেয় so সাবজেক্ট কি সাবজেক্ট হৈছে যাৰ সম্বন্ধে বা যাক উদ্দেশ্যি কৰি কোনো কথা কোৱা হয় So subject word to উদ্দেশ্য মানে যাক উদ্দেশ্যি কৰি কথা কোৱা হয় কোনো কথা কোৱা হয় তাক সাবজেক্ট আৰু প্ৰেডিকেট হৈছে সাবজেক্টৰ সম্বন্ধে যি কোৱা হয় তাক প্ৰেডিকেট বোলে মানে যাক উদ্দেশ্যি কোৱা হৈছে আৰু যি কোৱা হৈছে তাক প্ৰেডিকেট বোলে সেন্টেন্সৰ ভিতৰত সাবজেক্টৰ বাৰে বাকি অংশ প্ৰেডিকেট এটা সেন্টেন্সত সাবজেক্টৰ বাহিৰে বাকি যিখিনি আছে সেইখিনি হৈ গল প্ৰেডিকেট সো ইয়াত এক্সাম্পলৰ কাৰণে ইয়াত আছে সেন্টেন্স this is a book So yet this two is a subject mane this mane yar bikhoye koa ase yak udeshi koa ase this is a book so these two is a subject aro rest of the sentence is a book ekhini hoy gol predicate ki koa ase this or bikhoye ki koa ase is a book ekhon kitab so this or bikhoye koa ase gotike etu hoy gol predicate so aro eta example we can play football we hoy gol ki amar subject আৰু ইয়াৰ বিষয়ে কি কৰা হৈছে আমি কি কৰো আমি কি কৰিব পাৰো ইয়াতে ক্যান প্লে ফুটবল সো এইখিনি কথা হৈছে উইৰ বিষয়ে কোৱা হৈছে মানে বৰ্ণনা কৰা হৈছে উইৰ বিষয়ে সো এইটো হৈ গল প্ৰেডিকেট আৰু এটা এক্সাম্পল ৰাম ইজ এ ষ্টুডেন্ট সো ৰাম হৈ গল সাবজেক্ট আৰু ইজ এ ষ্টুডেন্ট ৰাম কি ইজ এ ষ্টুডেন্ট গতিকে এইখিনি হৈ গল প্ৰেডিকেট So next kinds of sentences pokak bhongi অনুসৰি sentence burok তলত দিয়ে পাঁচ ভাগত ভাগ কৰা হৈছে So first assertive sentence বৰ্ণামূলক বাক্য interrogative sentence প্ৰশ্নবোধক বাক্য third imperative sentence আদেশ অনুৰোধ উপদেশমূলক বাক্য আৰু fourth optative sentence ইচ্ছা বা আশীৰ্বাদ সূচক বাক্য আৰু fifth exclamatory sentence আবেগ বা বিস্ময় সূচক বাক্য So first assertive sentence বৰ্ণনামূলক বাক্য এই সেন্টেন্স বিধে ব্যক্তি বস্তু ঠাই অৱস্থা কাৰ্য ইত্যাদি বৰ্ণনা কৰে So assertive sentence মানে হৈছে যি সেন্টেন্সে ব্যক্তি বস্তু ঠাই অৱস্থা কাৰ্য ইত্যাদিৰ বিষয়ে বৰ্ণনা কৰে For example she is beautiful তো she হৈ গল ব্যক্তি is beautiful sheৰ বিষয়ে যেটো বৰ্ণনা কৰিছে she is beautiful তাই ধুনিয়া So she হৈ গল ব্যক্তি আৰু is beautiful বিষয়ে কৈছে মানে তাই ধুনিয়া আৰু নেক্সট blood is red blood ইয়াত ব্লাডৰ বিষয়ে কৈছে blood হৈ গল বস্তু is red so red ব্লাডৰ বিষয়ে কৈছে গতিকে এইটো হৈ গল assertive sentence So next interrogative sentence প্ৰশ্নবোধক বাক্য এইবিধ সেন্টেন্সে প্ৰশ্ন সোধে ইহতক সেইভাবে কোৱেশ্চনো বোলে So interrogative sentence ত প্ৰশ্ন সোধা হয় মানে প্ৰশ্ন সোধে interrogative sentence For example what is your name so এটো এটা প্ৰশ্ন Who is he a good boy So important point interrogative sentence ত subject বোৰ ভাৰ্বৰ পিছত বহে এটো মনত ৰাখিব interrogative sentence ত subject বোৰ সদায় ভাৰ্বৰ পিছত বহে আৰু ইহতৰ লগত এটা question mark লাগি থাকে For example এটো চাব পাৰে who is he to ইয়াত পিছত বহিছে what is your name ইয়াত name to ইয়াত পিছত বহিছে এটো হৈ গল subject is he a good boy তাৰ পিছত ইয়াত দেখা পাইছে ইয়াত boy to পিছত বহিছে boy to হৈ গল subject So next imperative sentence আদেশ অনুৰোধ উপদেশমূলক বাক্য এইবিধ সেন্টেন্সে
টু অৰ্ডাৰ অনুৰোধ কৰা টু ৰিকুৱেষ্ট আৰু উপদেশ দিয়া বুজায় সো এইখিনি সেন্টেন্স ব্যৱহাৰ কৰা হয় যেতিয়া কিবা এটা অৰ্ডাৰ দিয়া হয় কাবাক বা অনুৰোধ কৰা হয় ৰিকুৱেষ্ট কৰা হয় তেতিয়া এইবোৰ সেন্টেন্স বহে এইবোৰ সেন্টেন্স হয় ফৰ এক্সাম্পল গো देयर ডু নট টেল এ লাই ইয়াত দেখা পাইছে গো देयर তালৈ যাবলৈ কৈছে ডু নট টেল এ লাই সো মিছা ক'বলৈ মানা কৰিছে সো এনে ধৰণৰ সেন্টেন্সবোৰক ইম্পাৰেটিভ সেন্টেন্স বোলা হয় সো নেক্সট অপটেটিভ সেন্টেন্স ইচ্ছা বা আশীৰ্বাদ সূচক বাক্য এইবিধ সেন্টেন্সে ইচ্ছা অভিলাষ প্ৰাৰ্থনা আশীৰ্বাদ আদি প্ৰকাশ কৰে এই সেন্টেন্সবিধ সাধাৰণতে মেৰে আৰম্ভ হয় ইহঁতৰ শেষত ফুল ষ্টপ বহে সো অপটেটিভ সেন্টেন্সত কি হয় এইবোৰ সেন্টেন্সে ইচ্ছা অভিলাষ প্ৰাৰ্থনা আশীৰ্বাদ আদি প্ৰকাশ কৰে আৰু ইয়াত ইম্পৰ্টেন্ট পইণ্ট হৈছে ইয়াত মেৰে মোষ্ট অফ দ্য সেন্টেন্সেছ মেৰে আৰম্ভ হয় আৰু ইহঁতৰ শেষত ফুল ষ্টপটো থাকে ফৰ এক্সাম্পল মে হি লিভ লং মানে এইটো উইশ কৰিছে যে তেওঁ বহুদিন জীয়াই থাকক সো ইয়াত ফুল ষ্টপ ইয়াত বহিছে দেখা পাইছে মে ইউ বি হেপি তো মেৰে আৰম্ভ হৈছে যে তুমি সুখী হোৱা আশা কৰিছো তুমি সুখী হোৱা সো এইবিলাক সেন্টেন্সক অপটেটিভ সেন্টেন্স বোলা হয় মে গড হেল্প ইউ সো এইবোৰ হৈছে ইচ্ছা আশা প্ৰাৰ্থনা আশীৰ্বাদ গতিকে এই এনে ধৰণৰ সেন্টেন্সবোৰক অপটেটিভ সেন্টেন্স বোলা হয় সো নেক্সট এক্সক্লেমেটৰী সেন্টেন্স আবেগ বা বিস্ময়সূচক বাক্য যি সেন্টেন্সে মনৰ আনন্দ বেজাৰ আবেগ উত্তেজনা আদি প্ৰকাশ কৰে তো যিবোৰ সেন্টেন্সে মনৰ আবেগ উত্তেজনা আদি প্ৰকাশ কৰে ফৰ এক্সাম্পল হুৰা উই হেভ ওন দ্য গেম সো এনে ধৰণৰ সেন্টেন্সবোৰক এক্সক্লেমেটৰী সেন্টেন্স বোলা হয় যিবোৰ সেন্টেন্সত দুখ আনন্দ উত্তেজনা আবেগ প্ৰকাশ পায় হাউ বিউটিফুল দ্য ৰ'জ ইজ হাউ লাভলি দ্য গাৰ্ল ইজ তো দেখা পাইছে এইবোৰ হৈছে এটা নিজৰ এটা আবেগ অনুভৱ প্ৰকাশ কৰিছে এনে ধৰণৰ সেন্টেন্সক এক্সক্লেমেটৰী সেন্টেন্স বোলা হয় আৰু এলাস হাই ও গড হাই ভগৱান হুৰা এইবিলাক ৱৰ্ড হৈছে আদি ইন্টাৰজেকশ্যনেৰে এইবিধ সেন্টেন্স আৰম্ভ হয় এইবোৰ ইন্টাৰজেকশ্যনেৰে এইবিলাক সেন্টেন্স আৰম্ভ হয় হোৱাট আৰু হাউৰেও এইবিধ সেন্টেন্স আৰম্ভ কৰা হয় ফৰ এক্সাম্পল এটা ইন্টাৰোগেটিভত কি হয় ইন্টাৰোগেটিভ হাউ টল ইজ দ্য গাৰ্ল ইন্টাৰোগেটিভত কুৱেশ্যন কৰা হয় মানে প্ৰশ্ন সোধা হয় এক্সক্লেমেটৰীত কিন্তু নিজৰ ভাৱটো প্ৰকাশ কৰা হয় নিজে কি ফিল কৰে সেইখিনি প্ৰকাশ কৰা হয় তেনে সেন্টেন্সক এক্সক্লেমেটৰী সেন্টেন্স বোলা হয় যেনে হাউ টল ইজ দ্য গাৰ্ল এইটো এটা কুৱেশ্যন কৰা হৈছে কিন্তু এক্সক্লেমেটৰী এইটো দেখা পাইছে হাউ টল দ্য গাৰ্ল ইজ এইটো এটা নিজৰ মনৰ অনুভৱ প্ৰকাশ কৰা হৈছে ভাৱ প্ৰকাশ কৰা হৈছে গতিকে এইটো এটা এক্সক্লেমেটৰী সেন্টেন্স সো নেক্সট অৰ্থ অনুসৰি সেন্টেন্সবোৰ দুটা ভাগত ভগোৱা হয় যেনে এফাৰ্মেটিভ আৰু নেক্সট নেগেটিভ এফাৰ্মেটিভ মানে হৈছে হয় বা হোৱা বুজায় আৰু নেগেটিভ মানে হৈছে নহয় বা নোহোৱা বুজায় ফৰ্মেশ্যন অফ নেগেটিভ সেন্টেন্সে ভাৰ্বৰ পিছত নট যোগ কৰি নেগেটিভ সেন্টেন্স গঠন কৰা হয় সো ভাৰ্বৰ পিছত নট যোগ কৰিলে নেগেটিভ সেন্টেন্স ফৰ্ম হৈ যায় এম ইজ আৰ ৱাজ ৱেৰ ডু ডাজ ডিড হেভ হেজ হেড কেন কুড মে মাইট বি মাইট মাষ্ট অক্সিলাৰী বা হেল্পিং ভাৰ্ব বোলা হয় এইবোৰক হেল্পিং ভাৰ্ব বা অক্সিলাৰী ভাৰ্ব বোলা হয় এইবোৰৰ পিছত নট যোগ কৰা হয় এটা নেগেটিভ সেন্টেন্স ফৰ্ম কৰিবলৈ সো নেগেটিভ সেন্টেন্স ফৰ্ম কৰিবলৈ হ'লে এইখিনি অক্সিলাৰী ভাৰ্বৰ পিছত নট যোগ কৰিলে নেগেটিভ সেন্টেন্স ফৰ্ম হৈ যায় ফৰ এক্সাম্পল ইয়াত এফাৰ্মেটিভ দিছ ইজ এ বুক এইটো হয় বুজোৱা শব্দ বাক্য দিছ ইজ এ বুক এইটো হয় বুজা বাক্য ইয়াক যদি নেগেটিভ কৰা যায় ইয়াত দিছ ইজ নট এ বুক সো নটটো ইয়াত লাগি গৈছে দেখা হৈছে ইজৰ পিছত ইজটো হৈছে অক্সিলাৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব সো ইয়াত নটটো লাগি গৈছে নটটো লগাইছে তেতিয়া এইটো এটা নেগেটিভ সেন্টেন্স ফৰ্ম হৈ গৈছে সো দে আৰ গুড বয়জ
এটো হয় বুজোৱা বাক্য দে আৰ নট গুড বয়জ আই এম এ ষ্টুডেণ্ট অফ ক্লাছ I am not a student of class is are am a auxiliary বা helping verbৰ পিছত not লগোৱাৰ পিছত এটো এটা sentence negative sentence লৈ পৰিৱৰ্তিত হৈ গল so this is not a book these are not a good boys this I am not a student so এটো মনত ৰাখিব auxiliary verbৰ পিছত not simply not to লগাই দিলে negative লৈ ফর্ম হৈ যাব সেন্টেন্স তো যিকোনো সেন্টেন্স অক্সিলারি ভার্ব না থাকিলে কি হ'ব যদি হে অক্সিলারি ভার্ব নাই তেনে ধৰণৰ সেন্টেন্সত কি কৰা হয় ডু ডাজ আৰু ডিড ব্যৱহাৰ কৰি এফাৰ্মেটিভ সেন্টেন্স নেগেটিভ কৰা হয় সো যিবোৰ সেন্টেন্সত অক্সিলারি ভার্ব বা হেল্পিং ভার্ব নাথাকে সেইবোৰত ডু ডাজ আৰু ডিড ব্যৱহাৰ কৰি এফাৰ্মেটিভ সেন্টেন্সটো নেগেটিভ কৰা হয় For example, we play, they work. So negative sentence কি কৰিছে we do not play. Do to yet add কৰিছে তেতিয়া এটো এটা negative sentence হৈ গৈছে. So they work, they do not work. Next, he plays cricket. Negative sentence he doesn't play cricket. So ইয়াত does to লগাইছে, does to লগাই ইয়াত negative sentence form হৈছে. She eats banana. Negative she doesn't eat bananas so next we played we did not play he came he did not come so এখিনি আসলে affirmative and negative sentence so আজি ভিডিওটোত ইমানে আসলে next আমি ডিসকাস কৰিম parts of speech so next ভিডিওটো parts of speech ৰ বিষয়ে থাকিব noun pronoun adverb parts of speech কেই প্ৰকাৰ কি সো ভিডিওটো যদি ভাল পালে লাইক কৰা কৰিব আৰু যদি কিবা যদি বুজাত অসুবিধা পাইছে কমেন্ট কৰি নিশ্চয় জনাব আৰু চেষ্টা কৰিম যেতে আৰু ভালকৈ বুজাবলৈ ধন্যবাদ